Namaskar, welcome to Assamese kitchen. Aji ami apok dekhabo koisu eta achar jitu hol jolokia achar. Ghorot mane apuna achar thakok na thakok kintu jolokia achar tu jodi thake na hon por sohoj hoy. Apunar ketiba jodi khali bhat thake achar bide bhat khabole khub sohoj ei recipe tu aru apunalokor ghor jodi jolokia poki goise bonai thok recipe tu aru khai dibo aru prothom pa hekhole sai kenoka lagile amak janabo jodi bhal lage share koribo comment koribo dhuniya dhuniya channel to subscribe koribo bell icon to dabai dite video kom pai dibo na jana aru comment likhi lala lagi like koi dibo bolok sao ami kene ke banalo asar bhai jolokia asar babe ami loisu epua poka jolokia jolokia khini ami dhui ekebare pani nohua ke hukwai loisu jolokia khini ami horu horu koi kati pelam জলকিয়া খিনি কাটুতে সাবধান হব হাত জ্বলিব পাৰে আমি এনেকুৱা কেচি এখন ব্যৱহাৰ কৰো তেতিয়া হাত নজলে জলকিয়া খিনি কাটি আমাৰ হৈ গল এতিয়া আমি আন মিহলি কৰি দিলো সোৱাদ অনুসৰি নিমখ লগতে অলপমান হালধি আৰু দিছো 1 টেবুল স্পুন ভিনেগাৰ গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব দেখিনি আমি এতিয়া আধা বেলা রোদত শুকাবলে দিম আৰু লৈছো আমি হৰু চাহ খোৱা কাপটোৰ জুখাৰে এক কাপ বগা হৰিয়হ হৰিয়হখিনি আমি কেৰাহী 3-4 মিনিটমান লো টু মিডিয়াম ফ্লেমত অকণমান ভাজি লম তেতিয়া হৰিয়হখিনি একেবাৰে মচমচিয়া হৈ পৰিব তাৰ পিছত হৰিয়হখিনি একেবাৰে ঠাণ্ডা হোৱাৰ আগতে আমি পাউডাৰ বনাই পেলাম এখিনি দেখিলেনে পাউডাৰ বনাই ললো রোদত শুকোৱাৰ পিছত জলকিয়াখিনি দেখিছেনে এখিনি আমি এতিয়া জলকিয়াখিনি লগত মিহলি কৰি পেলাম ভালদৰে এখিনিও ভালদৰে মিহলি কৰি দিব আপুনি যদি জলকিয়াৰ আচাৰখিনি জলাটো অকণমান কম বেছি কৰিব বিচাৰিছে তেনেহলে সৰিয়হৰ পৰিমাণটো অলপমান কম বেছি কৰি ল'ব পাৰে আনফালে আমি 1.5 কাপ মিঠাতেল একেবাৰে গৰম হ'বলৈ দিছো ভালকৈ ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া আমি 1 টেবুল স্পুন পাঁচফোৰণ ইয়াত মিহলি কৰি দিছো পাঁচফোৰণখিনি ফটফটকৈ ফুটি উঠিব তেল গৰম হোৱাৰ পিছত এখিনি আমি আচাৰখিনি মিহলি কৰি দিম আপুনি ঠাণ্ডা কৰিও মিহলি কৰিব পাৰে মই গৰমে গৰমে মিহলি কৰি দিওঁ গোটেইখিনি ভালদৰে মিহলি কৰি পেলাব তাৰ পিছত আমাৰ আচাৰ তৈয়াৰ কিন্তু অৰুব এতিয়া আকৌ আপুনি খাব নোৱাৰিব কাৰণ হৰিয়হ মিহলি কৰাৰ কাৰণে আচাৰখিনিৰ পৰা তিতা তিতা ভাব আহিব প্ৰথমতে এখিনি আপুনি এসপ্তাহৰ পৰা 10 দিন ভালদৰে ৰোদত দিব লাগিব তাৰ পিছত আপুনি আচাৰখিনি খোৱা আৰম্ভ কৰিব পাৰে সময় যোৱাৰ লগে লগে খাবলৈ আচাৰখিনি আৰু বেছি ভাল হৈ আহিব সিসাৰ বটল এটা ৰাখি থলে আপুনি 3 মাহ মানলৈ ভালদৰে খাই থাকিব পাৰিব ফ্ৰিজত নথুৱাকৈ আচাৰ ভৰোৱাৰ আগতে বটলটো একেবাৰে শুকান কৰি ল'ব একেবাৰে পানী নোহোৱাকৈ আৰু আচাৰ উলিয়াবলৈও সদায় শুকান চামুচে ব্যৱহাৰ কৰিব তেনেকুৱা কৰিলে আচাৰ কেতিয়াও নগেলে আশা কৰিলোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে অতি সোনকালে আৰু এটা নতুন ভিডিঅ' লৈ আহি আছোঁ তেতিয়ালৈকে আজিলৈ আহিলোঁ